যোগ কৰিবলৈ পাহৰি গৈছে, আচলতে যোগ কৰিবলৈ অৱহেলা কৰে, সেই লোকক উদ্দেশ্যে আপুনি কি বাৰ্তা দিব পাৰে? হয়, আচলতে যোগৰ অবিহনে আমাৰ স্বাস্থ্য আমি কোনো কাৰণত সুন্দৰকৈ ৰাখিব নোৱাৰোঁ, নিজৰ স্বাস্থ্যটোক আমি নিৰোগী কৰি ৰাখিব নোৱাৰোঁ, এইটো আমাৰ প্ৰমাণ হৈছে। আমি আমাৰ ছাৰে কৈছে যে অকল ঔষধৰ বিনা আমি বেমাৰ সুন্দৰ ভাল কৰিব নোৱাৰোঁ। আমি সকলো বেমাৰৰ মহৌ ঔষধেই হৈছে যোগ, অৰ্থাৎ ব্যায়াম লাগিবই, স্বাস্থ্য সুন্দৰকৈ ৰাখিবলৈ ব্যায়াম ৰাখিবই। সেয়েহে আমি অনুৰোধ জনাওঁ, আমাৰ আচলতে পাঠসভাতে আমি প্ৰতিদিনাই আমি এই যোগৰ 15 মিনিট, আমি 10 মিনিট হ'লেও 15 মিনিট হ'লেও আমি যোগৰ ব্যৱস্থা আমাৰ আছে। আমি ল'ৰা ছোৱালীক সেইখিনি কথা সদায় কওঁ আৰু ল'ৰা ছোৱালীৰ লগতে আমি সমাজলৈ সদায় আগবঢ়াই দিওঁ যে এই যোগৰ দ্বাৰাই সকলোৱে নিজৰ স্বাস্থ্য নিৰোগী কৰি ৰাখিব লাগিব আৰু তোমালোকৰ লগতে আনকো তোমালোকে ঘৰৰ অভিভাৱক বা তোমালোকৰ পৰিয়ালৰ সকলো সদস্যকে তোমালোকে ক'বা, তোমালোকক যিখিনি ইয়াত আমি ব্যায়াম শিকাইছোঁ সেইখিনি তোমালোকে পৰিয়ালৰ সকলোকে কৰিবলৈ দিবা, তোমালোকৰ লগত কৰি দেখুৱাবা তোমালোকক, এইখিনি কৈছোঁ। আৰু আমি সমাজলৈ সদায় এই কথাখিনি আগবঢ়াই দিওঁ আৰু আমি সমাজৰ সকলোকে আমি আমাৰ ফালৰ পৰা অনুৰোধ যাতে এই ব্যায়াম কৰি নিজৰ স্বাস্থ্যটোক সুন্দৰ কৰি ৰাখি আমাৰ দেশখনৰ পৰা আমাৰ যিখিনি এতিয়া বৰ্তমান যি বেমাৰ আহিছে মানে অচিন বেমাৰ, সেইখিনিৰ পৰা আমি বাচি থাকিব পাৰোঁ। বুজি পাইছেনে যোগ দিব কি আছে? আমি ছাত্ৰ ছাত্ৰীসকলক এইটোৱে কৈছোঁ যে শাৰীৰিক, মানসিক, আধ্যাত্মিক এই তিনিটাৰ অবিহনে আমাৰ সুস্থ সমাজ গঢ়িব নোৱাৰে। সেইকাৰণে আমাৰ সুস্থ সমাজ হ'বলৈ হ'লে আমাৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল দেশৰ ভৱিষ্যৎ নাগৰিক, তেওঁলোকক আমি এই যোগাসনৰ দ্বাৰাই শৰীৰটো ভালে ৰাখি পেলাই তেওঁলোকৰ মন প্ৰফুল্ল কৰাই পেলাই তেওঁলোকৰ যি আশা উদ্দেশ্য সেই আশা উদ্দেশ্য যাতে প্ৰতিফলিত কৰাই আগলৈ যাতে সুনাগৰিক হ'ব পাৰে তাৰ কাৰণে আমি সজাগ হ'বৰ কাৰণে আমি তেওঁলোকক এই যোগাসনৰ দ্বাৰাই আমি তেওঁলোকক সচেতন হ'বৰ কাৰণে আহ্বান জনাইছোঁ। আৰু লগতে আমি প্ৰতিদিনে যে এই যোগাসন কৰিলে যে আমাৰ শৰীৰৰ বিভিন্ন ৰোগৰ পৰা যে নিৰাপদে থাকিব পাৰে তাৰ কাৰণে আমি তেওঁলোকক বুজাইছোঁ বা তেওঁলোকক দেখুৱাইছোঁ। আৰু তেওঁলোককো এইটোও কোৱা হৈছে যে তেওঁলোকে কৰক, ঘৰৰ মানুহো যাতে বা ওচৰৰ মানুহো যাতে সহযোগ কৰে আৰু এই উদ্দেশ্যতে সফল হয় তাৰ কাৰণে আমি আহ্বান জনাইছোঁ।